আমি সকলোকে নমস্কাৰ দিছোঁ মই ঋতুৰাজ তোমালোকে চাইছা ঋতুৰাজ চাইন্স আৰু মেথছ নামৰ চেনেলটো আমি কোনটো চেপ্তাৰ পঢ়িছোঁ চেপ্তাৰ নম্বৰ ফ'ৰ আজি চতুৰ্থ নে পঞ্চম আজি পঞ্চম ভিডিঅ' আজি কি শিকিছিলোঁ যোৱা ক্লাছৰ ভিডিঅ'টো যিসকলে চোৱা নাই চাই ল'বা তাত আমি নামাকৰণৰ প্ৰথম ষ্টেপখিনি শিকিছিলোঁ য'ত কিছুমান সৰু সৰু কম্পাউণ্ডৰ নামবোৰ যোগ কম্পাউণ্ড মানে যোগ যোগৰ নামবোৰ শিকিছিলোঁ আজি আকৌ কিছুমান কৰিম আৰু ভালকৈ চোৱা ভিডিঅ'টো আৰু বুজি লোৱা কাৰণ যিসকলে অভাৰ ছায়েঞ্চ ল'ব তেওঁলোককতো লাগিবই আৰু এইচ এল চি পৰীক্ষাটো আহিব পাৰে নামাকৰণ আহে কাৰ্বনৰ গতিকে যোৱা ক্লাছৰ ভিডিঅ'টো কিন্তু ইম্পৰ্টেণ্ট তলত প্লে'লিষ্টৰ লিংক থাকিব চাব পাৰিবা কিন্তু আজি আমি কেইটামান প্ৰেক্টিচ কৰি লওঁ তোমালোকক সোধোঁ তাৰপিছত আকৌ আৰম্ভ কৰিম অ'কে পোনপ্ৰথমতে তোমালোকে নাম কোৱা মই ষ্ট্ৰাকচাৰবোৰ আঁকি দিছোঁ হা স্ট্রাকচার মানে মানে বান্ধনী গঠন যে বান্ধনীব কেন গঠন হয়ে আছে এইডস তো আছে আঁকি দিছো কিন্তু পরীক্ষা কি করবেন আনবিক সংকেত পে আনবিক সংকেত মানে বুঝি পাইছে এনেকা যে মিথেন তো মিথেনের বান্ধনী গঠন হয়েছে বান্ধনী গঠন দণ্ডচিত্র বলে দণ্ডচিত্র নয় এইটা এইটোটা বান্ধনী গঠন এই আনবিক সংকেত নয় এটা আনবিক সংকেত যদি কোনোর এই মিথেন এইটো হয়েছে তোমার আনবিক সংকেত

এইবোৰ যোৱা ক্লাছত দিছো তোমালোকে এইটো নামটো ভিডিঅ'টো প'ষ্ট কৰা কুৱেশ্যনটো লিখি লোৱা এইটো নামটো কমেণ্ট বক্সত লিখি দিয়া যিসকলে পাৰা আৰু নোৱাৰাসকলে মই এবাৰ বুজাই দিম তথাপিও যোৱা ভিডিঅ'টো চাবা অ'কে অ'কে কৈছে পোষ্ট মই এতিয়া উত্তৰটোকৈ দিছোঁৱা পোনপ্ৰথম ষ্টেপ কি চাম কাৰ্বন কেইটা আছে এটা দুটা তিনিটা চাৰিটা চাৰিটা কাৰ্বন আছে চারিটা কার্বন থাকিলে কি নাম এটা থাকিলে মিথ দুটা থাকিলে ইথ তিনটা থাকিলে প্রপ চারিটা থাকিলে বিউট হয় বিউট চারিটা থাকিলে বিউট ইয়াত লিখি লল বিউট তারপর এইটোটান নে এলকাইন এক বন্ধনী আছে দ্বি বন্ধনী ত্রি বন্ধনী চা আটাই কেডাল কি এক বান্ধনী কাৰ্বন আৰু কাৰ্বনৰ মাজত কাৰ্বন আৰু কাৰ্বনৰ মাজত আটাইকেইটাল বান্ধনীয়ে এক বান্ধনী গতিকে এইটো কি এলকেন যদি এলকেন হয় এই শব্দটো ইয়াৰ লগত বিউটোৰ লগত এই শব্দটো যুগ হৈ যায় কি হয় বিউটেন গতিকে এই যোগটোৰ নাম কি বিউটেন হ'ল বুজি পালা বিউটেন এই যৌগটোৰ নাম যিসকলে পাৰা কৰাচোন এইটো অলপমান টান আছে যোৱা ক্লাছত যে মই কৈছিলোঁ কাৰ্বনত নাম্বাৰিং অৰ্থাৎ নাম্বাৰ দিব লাগিব সেই চিষ্টেমত কৰা তোমালোকে চোৱা ট্ৰাই কৰাচোন পাৰাসকলে ট্ৰাই কৰা ভিডিঅ'টো প'ষ্ট কৰি লোৱা অ'কে যিসকলে পাৰা ট্ৰাই কৰা ভিডিঅ'টো প'ষ্ট কৰি ট্ৰাই কৰা নোৱাৰাসকলৰ বাবে মই কৰি দি আছোঁ অ'কে বেছি নালাগে এনেকুৱা কিতাপত দিয়া নাই তথাপি মই কৰাই দিছোঁ যাতে আহিলেও তোমালোকে অন্ততঃ ট্ৰাই কৰিব পাৰা সেইবাবে কৰি দিছোঁ গতিকে বেছি নিদিওঁ এটা দুটা দিম গতিকে চোৱা আহিব পাৰাতে পৰীক্ষাত নাহে বুলি মই নকওঁ কাৰণ নাহে বুলি ক'তো লিখা নাই গতিকে চাই লোৱা ভালকৈ চাই লোৱা শিকি লোৱা পোনপ্ৰথম ষ্টেপ কি কৈছিলোঁ যদি কাৰ্বন শৃংখলটোত হাঁহা শৃংখল গছত যেনেকৈ ডাল থাকে গছৰ ডালত যেনেকুৱা ঠাৰি থাকে তেনেকুৱাকৈ যদি কাৰ্বন শৃংখলা এটা শাখা শৃংখল এইটো চোৱা এইটো এটা শৃংখল এক দুই তিনি চাৰি এই তলৰ ফালে এইটো আহি গ'ল তলৰ ফালে এটা শাহা শৃংখলা আহি গ'ল তাৰমানে কেনেকৈ বুজি পাইছোঁ আৰু এটাৰ পিছত এটা কাৰ্বন থাকিব লাগিব কাৰ্বনৰ এটাৰ পিছত এটা চোৱা এইটোৰ পিছত এইটো এইটোৰ পিছত এইটো এইটোৰ পিছত এইটো কিন্তু এইটোৰ পিছত এইটো আছে দুটা হৈ গ'ল নে নাই এইটোৰ পিছত এইটো এইটোৰ পিছত এইটো এইটো হ'ব লাগিছিল অকলে কিন্তু এইটো আহি গ'ল দুটা আহি গ'ল তাৰমানে কি তাৰে এটা শাখা শৃংখল এনেকুৱাকৈ শাখা শৃংখল থাকিলে কেনেকৈ নামকৰণ কৰে প্ৰথমতে তোমালোকে কি কৰিব লাগিব কাৰ্বনৰ এক দুই নম্বৰ দিব লাগিব কেনেকৈ দিব লাগে শিকাইছিলো যে তোমালোকে চাবা ইয়াৰে এনেকুৱা এটা শৃংখল উলিওৱা তাৰমানে এটাৰ পিছত এটা কাৰ্বন থকা যিটো আটাইতকৈ দীঘল চোৱা যদি আমি এনেকৈ চাওঁ এটা দুটা তিনিটা চাৰিটা এইটো এটা যদি আমি শৃংখল বুলি ধৰোঁ কেইটা কাৰ্বন থাকে চাৰিটা যদি আমি এইটো এনেকৈ এটা শৃংখল বুলি ধৰোঁ কেইটা থাকে চাৰিটা গতিকে যেনেকৈ লওঁ আমি চাৰিটাকৈ থাকে গতিকে যিকোনো এটা আমি ল'ম ধৰি লওক ওপৰত ললোঁ এইটো শৃংখল ল'লোঁ ইয়াত আছে চাৰিটা কাৰ্বন এনেকৈ এটাৰ পিছত এটা শাকৈ ল'ব লাগিব এটা শৃংখল এইটো শৃংখল ললোঁ এইটো শৃংখল আমি লৈ ললোঁ তাৰপিছত আটাইতকৈ দীঘলটো ল'বা তাৰপিছত তোমালোকে সেই শৃংখলটোত এক দুই নম্বৰ দি যাবা কাৰ্বনবোৰৰ ওপৰত কেনেকৈ দিবা এক দুই কেনেকৈ দিবা মানে এক দুই নম্বৰ এটাৰ পিছত এটাকৈ দি যাব লাগিব এতিয়া প্ৰশ্ন হয় যে কোনফালৰ পৰা দিম এইটো চাইডৰ পৰা দিম নে এইটো চাইডৰ পৰা দিম নে মাজৰ পৰা দিম এক নম্বৰ কথা মাজৰ পৰা কোনোদিনে দিব নোৱাৰা হয় এইটো এইটো ফালৰ পৰা দিব লাগিব নহয় সেইটো ফালৰ পৰা গতিকে কোনফালৰ পৰা দিবা যিটো ফালৰ পৰা দিলে শাখা শৃংখল শাখা শৃংখল কোনটো এইটো এইটো কাৰ্বন হৈছে শাখা শৃংখল এইটো এই শাখা শৃংখলটো আটাইতকৈ কম সংখ্যক নম্বৰটোত আহে বুজি পাইছেনে ধৰা হ'ল মই এইফালৰ পৰা দিলোঁ এক দুই তিনি চাৰি তিনি নম্বৰ কাৰ্বনটোত শাখা শৃংখলটো আহিছে যদি মই এইবাৰ এইফালৰ পৰা এক দি যাওঁ এক দুই তিনি চাৰি এইবাৰ দুই নম্বৰটোত আহিছে যদি এইফালৰ পৰা দিওঁ দুই নম্বৰ কাৰ্বনটোত শা শৃংখলটো আহে যদি এইফালৰ পৰা দিওঁ তিনি নম্বৰটোত আহে গতিকে তোমালোকে নাম্বাৰিং কোনফালৰ পৰা দিবা যিটো ফালৰ পৰা দিলে আটাইতকৈ ওচৰত পাওক এইটো ফালৰ পৰা দিম দুই নম্বৰ কাৰ্বনটোত পাম গতিকে আমি এইটো দিম এক এইটো দিম দুই এইটো তিনি এইটো চাৰি বুজি পাইছা কথাখিনি যিটো ফালৰ পৰা দিলে আটাইতকৈ ওচৰত পোৱা যায় হ'ল এতিয়া তোমালোকে নামটো কেনেকৈ লিখিবা চোৱা পোনপ্ৰথমতে তোমালোকে চোৱা ইয়াত শাখা শৃংখলটো নাম লিখিব লাগিব শাখা শৃংখলটোৰ নাম শাখা শৃংখলটোৰ নাম কেনেকৈ লিখিবা যিটো ন যি যি নম্বৰ কাৰ্বনত শা শৃংখলটো থাকে সেই নম্বৰটো পোনপ্ৰথমতে লিখি লোৱা ইয়াত কেই নম্বৰ কাৰ্বন শাখা শৃংখলটো যে চোৱা দুই নম্বৰ কাৰ্বনটোত আমি নাম্বাৰিং যে কৰিছিলোঁ এই দুই নম্বৰ কাৰ্বনটোত সা শৃংখল যে গতিকে তুমি দুই লিখি লোৱা ইয়াত লিখি ল'লা তাৰপিছত এনেকৈ ডেছ এটা দিয়া সৰু দিলা তাৰ পিছত এই শাখা শৃংখলটোৰ নাম লিখিব লাগিব শাখা শৃংখলটোৰ নাম কেনেকৈ লিখিবা ধৰক ইয়াত শাখা শৃংখলটোত কেইটা কাৰ্বন আছে এটা এটা থাকিলে তাৰ নাম কি হয় মিথ এনে যোগবোৰত যদি এটা কাৰ্বন থাকে তাৰ নাম কি মিথ এই মিথৰ লগত আইল শব্দটো যোগ কৰি দিয়া আইল আ হচাইল আইল কি হ'ব মিথৰ লগত আইল শব্দটো যোগ কৰিলে কি হ'ব মিথাইল কি হ'ব মিঠাইল গতিকে তুমি লিখা মিঠাইল টো মিঠাইল হ'ল কেনেকুৱা কৰিবা কেই নম্বৰ কাৰ্বন আছে পোন প্ৰথমে সেইটো নম্বৰ লিখি দিবা তাৰপিছত সৰু ডেছ এডাল দিবা তাৰপিছত এই শাখা শৃংখলটো নাম লিখা শাখা শৃংখলটো চোৱা এইটো এটা শাখা শৃংখল এই শাখা শৃংখলটোত কেইটা কাৰ্বন আছে এটা কাৰ্বন সেই কাৰ্বন এটা কাৰ্বন থাকিলে কি নাম হয় মিথ মিথৰ লগত যিহেতু শাখা শৃংখল তাৰ বাবে কি যোগ কৰি দিব লাগিব আইল শব্দটো যোগ কৰি দিব আচাৰিলিথৰ লগত আইল বা যদি দুটা কাৰ্বন থাকিলে তেতিয়া ইথ হ'লা হয় ইথৰ লগতো আইল শব্দটো যোগ কৰি দিব লাগিলে গতিকে টু মিঠাইল তাৰপিছত এই শাখা শৃংখলটোৰ নাম লিখা এই দীঘল শৃংখলটোৰ নাম লিখা ইয়াত কাৰ্বন কেইটা আছে চোৱা এটা দুটা তিনিটা চাৰিটা চাৰিটা কাৰ্বন আছে চারিটা কার্বন থাকিলে কি নাম বিউট টু মিথাইল বিউট তার পিছত বিউট হল তার পিছত এইটো তা এইটো তা কি অ্যালকেন অ্যালকিন নে অ্যালকাইন সোয়া আটাই কে দল কি এক বন্ধনি কটিকে এইটো কি অ্যালকেন টু মিথাইল বিউট যুক এন অর্থাৎ টু মিথাইল বিউটেন এইটো হ'ল ইয়াৰ নাম বুজি পাইছা এনেকুৱা চিম্পুল চিম্পুল সহজ একেবাৰে বুজি পাইছা নহয় পোন প্ৰথমতে তোমালোকে শাখা শৃংখলটো নাম লিখিব লাগিব তাৰ বাবে কি কৰিবা আটাইতকৈ দীঘল শৃংখল এটাৰ পিছত এটা কৈ চাবা এইটো হৈছে আটাইতকৈ দীঘল শৃংখল তোমালোকে বিচাৰি উলিয়াবা তাৰপিছত নাম্বাৰিং কৰিবা কোনটো ফালৰ পৰা কৰিবা যিটো ফালৰ পৰা কৰিলে শাখা শৃংখলটো আটাইতকৈ ওচৰত পোৱা এইটো চাইডৰ পৰা কৰিলে আমি দুই নম্বৰত পোৱা গতিকে এইটো চাইডৰ পৰা কৰিম তাৰপিছত ইয়াৰ নামটো লিখিবা কেনেকৈ যি নম্বৰ কাৰ্বনটো আছে সেই নম্বৰটো লিখিবা দুই তাৰপিছত এইটো মিঠাইল বুলি এই বস্তুটো নাম লিখিবা এইটোৰ নাম কি মিথ তাৰ লগত আইল শব্দটো যোগ কৰি দিব লাগিব যিহেতু সাহাজ শৃংখল গতিকে মিঠাইল তাৰপিছত কি এই শৃংখলটোৰ নাম লিখা ইয়াত কাৰ্বন আছে চাৰিটা চাৰিটা থাকিলে বিউট তাৰপিছত এইটো এল কে গতিকে এইটোৰ নাম হ'ব বিউটেন টু মিঠাইল বিউটেন অ'কে সাহাজ আৰু এনেকুৱা নুবুজা এনেকুৱা পাই আহিলে পাৰিবা নহয় কিতাপত আৰু কি দিছে তোমালোকক চাইক্লিক কম্পাউণ্ড দিছে চোৱা শৃংখল শাখা শৃংখল শৃংখল মানে বুজি পাইছা এটাৰ পিছত এটা এইটোৰ পিছত এইটো এইটোৰ পিছত এইটো এইটোৰ পিছত এইটো হ'ল শৃংখল শাখা শৃংখল কি যদি এনেকৈ থাকে মাজতে এটা কাৰ্বনত তল আৰু তাই গৈছে তাৰমানে এইটোৰ পিছত এইটো ইয়াৰ পিছত আকৌ দুটা আছে বুজি পাইছা এটাৰ পিছত এটা কৈ থাকিলে সেইটো হ'ব শৃংখল কিন্তু ইয়াৰ পিছত কি এইটো পিছত এইটো ইয়াৰ লগত আৰু দুটা আছে তাৰমানে কি এইটো শাখা শৃংখল এই শাখা শৃংখলৰ নামাকৰণটো মই শিকালোঁ এতিয়াই এতিয়া আহিব আৰু এটা হ'ব তোমাৰ কি হৈছে বলয়কাৰ শৃংখল বলয়কাৰ অৰ্থাৎ বলয় বলয় মানে কি মই শিকাইছিলোঁ তেতিয়াই বলয় এনেকুৱা ষ্ট্ৰাকচাৰগিলাক বলয় তাৰমানে বন্ধ বন্ধ টাইপ আৰু তেনেকুৱাবোৰক বলয় বুলি ক'ম গ'ল বন্ধ টাইপ এনেকুৱাবোৰত তোমালোকে নামাকৰণ কেনেকৈ কৰিবা এতিয়া চোৱা যোৱাকালি মই চাৰিটা কাৰ্বন থকা বিউটেনটো চোৱা এইটো হাইড্ৰজেনবোৰ দি ল'বা হাইড্ৰজেনবোৰ কি সূৰ্যতা অনুযায়ী দি যাবা এইটোৰ নাম কি আছিল বিউটেন এতিয়া আমি যদি এইটো এনেকৈ নিলিখি ইয়াক এনেকুৱা কৰোঁ এই যজটো যদি এনেকুৱাকৈ গঠন নহয় কি কৰিলে ইয়াৰ লগত এনেকুৱাকৈ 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 গঠন হয় ইয়াত তুমি হাইড্ৰজেনবোৰ দি দিবা হাইড্ৰজেন কেনেকুৱা দিবা ইয়াত কাৰ্বনত চাৰি চাৰিডাল বান্ধনি হ'ব লাগে ইয়াত আছে এডাল দুডাল আৰু দুডাল লাগিব দুডাল লাগিলে দুটা হাইড্ৰজেন দি দিয়া এতিয়া এই যৌগটো যদি কাৰ্বনৰ যৌগ এটা এনেকুৱা হয় ইয়াৰ নাম কি হ'ব সেইটো হৈছে ইম্পৰ্টেণ্ট এই হব ইয়াৰ নাম এই কম্পাউণ্ডবোৰ হৈছে তোমালোকৰ ৰবা চাই দিয়ক তোমালোকক কি বুলি কি কৰিবা এইটো হৈছে চোৱা এইটো কি পোন প্ৰথমতে চোৱা এইটো এটা বলকাৰ গঠন অৰ্থাৎ বলকাৰ গঠন মানে কি কেনেকুৱা তাৰমানে যদি কম্পাউণ্ড অৰ্থাৎ যৌগটো বন্ধ হয় এই যৌগটো বন্ধনে হ'লা তুমি কোৱাচোন বন্ধনে হ'লা বন্ধ কাৰণ চোৱা চাৰিওফালৰ পৰা বান্ধোন কি আছে চাৰিটা কাৰ্বন এনেকুৱা চতুৰ্ভোজাকৃতি লৈ আছে চোৱাচোন চতুৰ্ভোজ টাইপৰ অৰ্থাৎ বন্ধ হৈছে ভিতৰৰ পৰা ওলোৱা ৰাস্তা নাই ইয়াৰ লগত এইটো কাৰ্বান এইটো এইটো এনেকুৱাকৈ চাৰিওটা কাৰ্বানে এটাৰ পিছত এটা বন্ধ আকৃতি চাইক্লিক গঠন গতিকে যিহেতু ইংৰাজী এইটো কি চাইক্লিক গঠন এটা বন্ধ সেইবাবে তোমালোকে কি কৰিব লাগিব এই যোগটোৰ নামটো লিখোঁতে এইটো যে বন্ধ গঠন সেই বস্তুটো লিখাৰ বাবে কি কেনেকৈ গম পাবা নামটোত তোমালোকে লিখিব লাগিব চাইক্ল' বুলি ইংৰাজীৰ মিনিং আছে বন্ধ এনেকুৱা সেইবাবে তোমালোকে কি লিখিবা ফাৰ্ষ্ট চাইক্লো চাহ সঁচাই কৈল ক্লাছ চাইক্লৰ ওপৰত এটা কমাই দি দিবা বুজি পাইছে চাই ক্ল' কিয় লিখিলোঁ মই কৈছিলোঁ যে কাৰ্বনৰ নামটো দেখিলেই তোমালোকে কৈ দিবা যগটো কেনেকুৱা এই প্ৰথম ক্লাছত যে বুজাইছিলোঁ যে নামকৰণ এনেকুৱা এটা পদ্ধতিত কৰা হয় যাতে তুমি নামটো দেখিলেই কৈ দিবা তাৰ গঠন কেনেকুৱা গতিকে এই বন্ধ যে গঠনটো ইয়াৰ চাৰিওফালে চাৰিটা কাৰ্বনে চতুৰ্ভোজাকৃতি বন্ধ গঠন এটা লৈছে বন্ধ মানে কি ভিতৰৰ পৰা ওলাব নোৱাৰা সেই গঠনটোত বুলি কেনেকৈ গম পাবা তোমালোকে নামটোৰ আগত কি লিখিব লাগিব যদি এনেকুৱা বন্ধ গঠন চাৰি যিমানটা কাৰ্বন নাথাকক যদি বন্ধ গঠন হয় তোমালোকে কি শব্দ লিখিব চাইক্ল' শব্দটো লিখিব লাগিব তাৰপিছত এতিয়া তোমালোকে চোৱা কাৰ্বন কেইটা এটা দুটা তিনিটা চাৰিটা চাৰিটা কাৰ্বন থাকিলে কি বিউট লিখা বিউট একেলগে লিখিছোঁ চাইক্ল' বিউট তাৰপিছত এইটো এলকেন এলকিন নে এলকাইন গোটেইকেইডাল এক বন্ধনী গতিকে এইটো কি এলকেন গতিকে এলকেন হ'লে কি নাম লিখিবা কি হ'ব এন শব্দটো যুগ হ'ব গতিকে কি হ'ব বিউট যুগ এন বিউটেন চাইক্ল' বিউটেন এইটো হৈছে ইয়াৰ নাম বুজি পালা চাইক্ল' বিউটেন নেক্সট তোমালোকে এটা ট্ৰাই কৰাচোন এয়া ধৰা হ'ল পাঁচটা কাৰ্বন থকা দিছোঁ মই এই যাম লিখিব হৈছে পোষ্ট কৰি লিখা ট্ৰাই কৰা যিসকলে নোৱাৰে চাই লোৱা শিকিলো ভালকৈ যে পোন প্ৰথমতে কি চাম এইটো খোলা নে বন্ধ এইটো চোৱা তোমালোকে দাহাৰ লগে লগে গম পাব এইটো বন্ধ কথা নে কিয় অকে কোন প্ৰথমতে কি চাবা এইটো শোলা নে বন্ধ গঠন চকুতে দেখা পাবা কি বন্ধ তাৰমানে কি চাৰিওফালৰ পৰা কাৰ্বনবোৰে এটাৰ লগত এটাই বান্ধি পেলাই বন্ধ গঠন কৰিছে শোলা নহয় এইটো বান্ধ বন্ধ চোৱা দেখাতে গম পাবা বন্ধ গঠন বন্ধ গঠন হোৱাৰ লগে লগে তোমালোকে কি শব্দ আহি পোৱা নামটোত চাইক্লো গতিকে তোমালোকে কি লিখা চাইক্ল লিখি লোৱা চাই চাইকে নামটোত কি আহিবা চাইক্ল' তাৰপিছত ইয়াত কাৰ্বন কেইটা আছে চোৱা এটা দুটা তিনটা চারিটা পাঁচটা পাঁচটা কার্বন আছে পাঁচটা কার্বন থাকলে কি না পেন্ট মিট ইট প্রুট প্যান্ট পেন্ট অত্যন্ত প্যান্ট এইন গোটে কেডাল বান্ধনী এক বান্ধনী গতিন গত কি হব পেন্টেন শেষত কি লিখি দিয়া পেন্টেন কি হবো পেনটেন বুঝি পাইছা একদম সহজ এটা এটা দিও এই পৰীক্ষাত আহে ইয়াৰ নামটো তোমালোকে পাৰিবই লাগিব এইটো নামটো পাৰিবই লাগিব সকলোৱে ট্ৰাই কৰা ট্ৰাই কৰা মই উত্তৰটো কৰি দিম এতিয়া মোৰ টাইম নাই বেছি সেইকাৰণে মই ৰখি থকা নাই চোৱা ফাৰ্ষ্টে ফাৰ্ষ্ট কি চাম বন্ধ নেখোলা এইটো কি বন্ধ বন্ধ থাকিলে কি চাইক্ল গতিকে চাইক্ল শব্দটো আহিল শব্দ আহিল তাৰপিছত কি কাৰ্বন কেইটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা ছয়টা কাৰ্বন থাকিলে কি মিট ইট প্ৰেণ্ট হেক্স হেক্স শব্দটো আহিব গতিকে তুমি লিখা হেক্স

অ'কে পাৰিবা ধৰা হ'ল তোমালোকে কেতিয়াবা নিদিয়ে কিতাপত নাই তোমালোকৰ তথাপিও মই শিকাই দি দিওঁ কি আহিল ধৰা হ'ল তোমাৰ মাজত এডাল ডাবুল বন দি দিলে দ্বৈত বান্ধনি দি দিলে কি কৰিলে এনেকুৱা চাইক্লিপ কম্পাউণ্ড এটাত অৰ্থাৎ সক্ৰিয় এই বন্ধ কম্পাউণ্ড অৰ্থাৎ যোগ্য এটাত এডাল দি বান্ধনি দি দিলে বাকী কেইডাল এক বান্ধনি এডাল দি বান্ধনি তেনেহ'লে ইয়াৰ নামটো কি হ'ব গতিকে ইয়াৰ নামটো তোমালোকক এইবোৰ শিকোৱা নাই কিতাপত তথাপি শিকাই দি থৈ দিওঁ যাতে ভাল হয় তোমালোকৰ কি হ'ব একদম সহজ তোমালোকে কি কৰিবা যিটো কাৰ্বনত বান্ধনি দিছে এই কাৰ্বনটোত বান্ধনি দিছে এইটো এক নম্বৰ কাৰ্বন সদায় এক নম্বৰ ধৰিব লাগে চাইক্লিক কম্পাউণ্ডত অৰ্থাৎ চক্ৰিয় কম্পাউণ্ডগিলাক অৰ্থাৎ বন্ধগিলাক এতিয়া খোলাগিলাকত কেনেকৈ ধৰিছিলোঁ আমি যিবোৰ শৃংখল আছিল সেইবোৰত ধৰিছিলোঁ যে আমি নাম্বাৰিং কৰোঁ তাৰে ভিতৰত একেবাৰে ওচৰত থকাটোত আমি এক নম্বৰ দিওঁ ইয়াত কি কৰিবা যিটো কাৰ্বনত বান্ধনি আছে সেই দি বান্ধনি আছে সেইটোক এক বুলি ধৰিব লাগে তাৰপিছত দুই তিনি এনেকুৱা ইয়াত এতিয়া যিহেতু এডালেই দি বান্ধনি আছে বাৰু শাহা শৃংখল নাই একদম সহজ কি চাইক্ল' কোনোবা বন্ধ বাবে তোমালোকে কি লিখিব লাগিব চাইক্ল' তাৰপিছত কি লিখিব লাগিব গতিকে বুলি লিখিব লাগিব চাইক্ল হেক্সিন ইন শব্দটো আহিব সঁচাই কাৰ্ড দি দিব লাগিব হেক্সৰ লগত চাইক্ল হেক্সিন নহ'লে বা যদি তোমালোকে নাম্বাৰিং কৰি কৰিব বিচাৰা তোমালোকে কি দিব লাগিব যিটো কাৰ্বনত দি বান্ধনি আছে এই দুটা কাৰ্বনত দি বান্ধনি আছে তাৰে যিকোনো এক দিয়া তাৰে এইটোত দুই দিয়া এইটোত তিনি দিয়া বুজি পাইছা এক দুই টো কি হ'ব যি দুটা কাৰ্বনত বা ডি বান্ধী আছে সেনেকুৱাকৈ দি দিবা তাৰপিছত কি হ'ব তোমালোকে কি লিখিব লাগিব চাইক্ল' হেক্স ওৱান ইন এক নম্বৰ কাৰ্বন একেবাৰে ওচৰত লিখিবা চাইক্ল' হেক্স ওৱান ইন এনেকুৱাইও লিখিব পাৰাবা চাইক্ল হেক্সিন বুলি লিখিলে শুদ্ধ হ'ব বুজি পাইছা এইটো হ'ল পদ্ধতি নালাগে এইবোৰ তথাপি শিকাই দিলোঁ নালাগে মানে নালাগে বুলি ক'বও নোৱাৰি কেতিয়াবা দি দিয়ে হা কিছুমান টান টান কেতিয়াবা দি দিয়ে তাৰপিছত এটা বস্তুৰ নাম কিন্তু বহুতবাৰ আহে এইটো তোমালোকে স্পেচিয়েলি নোট বনাই লিখি থৈ দিয়া এই কম্পাউণ্ডটোৰ নাম কম্পাউণ্ডটোৰ নাম সেইটো হৈছে বেঞ্জিন বেঞ্জিন তোমালোকে লিখি থৈ দিয়া এই কম্পাউন্ডটোর নাম তো তোমালকে লিখি থৈ দিবা বেনজিন সরি কি বানাম বেনজিন বানাম তো ফুল হয়েছে মানে গতিকে বেদ্যান্য মৰ্কেটযট হস্ৰাইকেৰে যি দ্যান্য বেঞ্জিন এই নামটো তোমালোকে বঢ়িয়াকৈ লিখি থৈ দিবা এটা ভেৰি ইম্পৰ্টেণ্ট কেতিয়াবা পৰীক্ষাটো দেই যে ইয়াৰ নামটো লিখা বা লিখিব যে বেঞ্জিনৰ গঠনটো লিখা তেতিয়া তোমালোকে এইটো আৰু কি দিবা বা এইটোৰ নাম সুধিলে তোমালোকে বেঞ্জিন বুলি লিখিবা বা বেঞ্জিনৰ গঠন সুধিলে এইটোৰ নাম লিখি দিবা এইটোৰ নাম এতিয়া বেঞ্জিন কিয় হ'ল ইয়াৰ নামটোকেকেইটা কাৰ্বন আছে এইবোৰ যে নাচালো তাৰমানে ইয়াৰ এইটো শ্বৰ্ট নাম বেঞ্জিনটো তোমালোকে কি এনেকুৱা তাৰমানে এই গঠনটো পাবা তোমালোকে পিছত যে বহুত যৌগত কাৰ্বনৰ বহুত মানে বহুত যৌগত এই গঠনটো পোৱা যায় যে বেলেগ গঠনো থাকিবৰ লগত এই গঠনটো থাকেই গতিকে এইটোক এটা এক্সট্ৰা নাম সহজ নেম এটা দি দিলে নহ'লে এইটো নামকৰণটো কিমান দীঘল হ'ব তোমালোকে ভাবাচোন ইয়াত ডাবল বন ডাবোল বন ডাবোল বন গতিকে ইয়াৰ নামকৰণটো বহুত দীঘল হৈ যাব কিন্তু আমি কৰিব পাৰোঁ ইচ্ছা কৰিলে যে এইটো এক নম্বৰ কাৰ্বন দিওঁ এইটো দুই এইটো তিনি তাৰপিছত এইটো চাৰি এনেকৈ নামকৰণ কৰি আমি বঢ়িয়াকৈ কৰিব পাৰোঁ কিন্তু কৰা নাই কিয় বহুত দীঘল হৈ যায় সেইবাবে তোমালোকে চিম্পলি কোনোবা যদি ইচ্ছা কৰে সেনেকৈও লিখিব পাৰা কিন্তু বেঞ্জিন বুলি লিখিবা বেঞ্জিন বুলি লিখিলে ভুল নাযায় গতিকে বেঞ্জিনটো ইম্পৰ্টেণ্ট কাৰণে তোমালোকে ইয়াতে দেখুৱাই দিছে বেঞ্জিনৰ গঠন আৰু নামটো বেঞ্জিন আৰু ইয়াৰ আণৱিক সংকেতটো লিখি থৈ দিবা চি ছিক্স এইট ছিক্স ছয় কাৰ্বন ছয়তাম হাইড্ৰজেন ছয়তান পরীক্ষা যদি হোধে সি সিক্স এইট সিক্সর গঠন লিখা বেঞ্জিন তো লিখা তার বেঞ্জিন দিবা বাস ওকে এইটো বস্তু নোট করে থাকে দিবা দেই নাকি ক্যামেরা ওকে এই নাম কিলা এটাত তোমালোকক মই মানে বুঝাই দিলাম কি বুঝাইলো ল শৃঙ্খল থাকিলে নাম শাখা শৃংখল থাকিলে নাম বন্ধ গঠন থাকিলে নাম এই তিনিটা বস্তু তোমালোকক বুজোৱা হৈ গ'ল যে তোমালোকক মই গঠনবোৰ আঁকি দিছোঁ নামটো লিখি দিছোঁ কেতিয়াবা কি কৰিব নামটো লিখি দিব গঠনটো আঁকিব দিব কেতিয়াবা আণৱিক সংকেতটো দিব গঠনটো লিখিব সেইখিনি মই প্ৰেক্টিচ কৰাই দিম নেক্সট ক্লাছত বুজি পাইছা আজি আকৌ আৰু এটা বস্তু লাষ্ট বস্তু এটা শিকিব লাগিব সেইটো হৈছে তোমালোকৰ কাৰ্যকৰীমূলক থাকিলে বা বিষম পৰা মাণু যে কাৰ্বন আৰু হাইড্ৰজেনক বাদ দি যে কিবা বেলেগ পৰা মানুহ থাকে তাক বিষম পৰামাণু বোলে চৰি কাৰ্বনক বাদ দি সেই বিষম পৰা মানুহ থাকিলে নাম কেনেকুৱা হয় সেই বস্তু শিকাব লাগিব বাকী তোমালোকক নেক্সট ক্লাছত মই ওলটাকৈ অৰ্থাৎ নামটো দি দিম গঠনটো লিখিব লাগিব বা আণৱিক সংকেতটো দি দিম নাম লিখিব লাগিব গঠন লিখিব লাগিব সেই চিষ্টেমত নেক্সট ক্লাছত প্ৰেক্টিচ কৰাই দিম আজি লাষ্ট এটা বস্তু কৰিম যে কাৰ্যকৰীমূলক বা বিষম্পমান থাকিলে নামাকৰণ কেনেকৈ কৰে অ'কে অলপমান বস্তু আছে পাঁচটা বস্তু তোমালোকে মনত ৰাখিব লাগিব এখন তালিকা মনত ৰাখিব লাগিব সেইটো তোমালোকক মই কিতাপত আছে দেখুৱাই দিওঁ কিতাপৰ পৰা লিখি লোৱা সেইটো বস্তু শিকিলে তোমালোকৰ নামাকৰণটো হৈ যাব নামাকৰণ সেইখিনি শিকিলে তোমালোকৰ যথেষ্ট হ'ব তাৰপিছত উল্টাকৈ শিকিব লাগিব যে নামটো দি দিলে গঠনটো সেইটো বস্তু নেক্সট ক্লাছত শিকাই দিম অ'কে এতিয়া তোমালোকে কাৰ্যকৰী মূলকটো কিমান পেজত আছে নাই ছিক্সটি এইট পেজ কাৰ্যকৰী মূলকৰ নামাকৰণ বুলি এই তালিকাখন দেখা পাইছে এনে ছিক্সটি এইট পেজত আঠষট্টি নম্বৰ পেজ এই পেজখনৰ পৰা তোমালোকে নোট কৰি ল'বা হা এই পেজখন গোটেইখিনি এই ডি বান্ধনী আৰু ত্ৰি বান্ধনী এই দুটা বস্তু তোমালোকে শিকালো মই দি বান্ধনীখিনি এলকিন সঁচাই ধন্য যোগ কৰিব লাগে সেইটো বস্তু শিকালোঁ গতিকে আৰু নিলিখি ল'ব কথা নাই প্ৰথম পাঁচটা তোমালোকে লিখি ল'বা তাৰমানে ডি বান্ধী ত্ৰি বান্ধনী এইকেইটাও কি গোট পাৰা কাৰ্যকৰীমূলক হিচাপে গণ্য কৰা হয় কিন্তু তোমালোকে প্ৰথম পাঁচটা লিখি ল'বা যিহেতু লাষ্টত দুটা শিকাইছোঁ বা লিখিলেও লিখি ল'ব পাৰা তোমালোকৰ ইচ্ছা গতিকে চোৱা আছে কিতাপ সকলোৰে আঠষষ্ঠি নম্বৰ পেজ নথকাসকলে বুজি পাই যাবা ভালকৈ শুনিবা খালি এতিয়া তোমাক যিকোনো কাৰ্বন পৰমাণুত নামাকৰণ কৰিব পাৰিবা এতিয়া তোমালোকে ফাৰ্ষ্টে ফাৰ্ষ্ট জানিব লাগিব যে কাৰ্যকৰীমূলক কি বা কাক বোলে সেইটো বাৰু মই যেতিয়া আকৌ চেপ্তাৰটো এতিয়াটো নামাকৰণ শিকাই আছোঁ কাৰ্বন চেপ্টাৰটো আৰু যেতিয়া পঢ়াম তেতিয়া কাক বোলে ডেফিনেশ্যন এইবোৰ দি দিম এতিয়া জাষ্ট বুজিলোঁ হা বুজিলোঁ কাৰ্যকৰী মূলক মানে কি ধৰা হ'ল কাৰ্বনৰ বহুত যৌগ থাকে এই যৌগবোৰত কিছুমান যৌগত কি থাকিব গঠন এটা এটা নিৰ্দিষ্ট গঠন কি একে থাকিব সেই গঠনটো কি কৰিব মৌলটোৰ যৌগটোত ধৰ্ম নিৰূপণ কৰে ধৰা হ'ল তোমালোকক মই এটা এক্সাম্পল দি দিছোঁ ধৰা হ'ল তোমালোকে আঞ্জা বনোৱা ঘৰত আঞ্জা বনায় সেই আঞ্জাত যদি ধৰা হ'ল মিট মছলা দি দিয়া কি কৰিলা যি আঞ্জা নবনকৈ চবতে মিট মছলা দি দিয়া তেতিয়া কি হ'ব আঞ্জাৰ সোৱাদটো অলপ মিট মছলা অৰ্থাৎ মাংস আঞ্জা নিচিনা অলপ লাগিব নে নাই যি আঞ্জা চব্জি বনাইছা তাতো মিট মছলা দিছা মাছৰ আঞ্জা বনাইছা তাতো মিট মছলা দিছা বা যিকোন আঞ্জা তো গোটেইকেইটাতে মিট মছলা দি গৈছা গতিকে গোটেইকেইটাতে কি সোৱাদটো অলপ মাংস মাংস লাগিব ঠিক তেনেকৈ বহুত তোমাৰ যজ্ঞ আছে সেই যজ্ঞবোৰত কি কৰিছে এটা গঠন এনেকুৱা কিছুমান গঠন যদি চিমিলাৰ থাকে তেনেহ'লে গঠনবোৰ মই দেখুৱাই দিম আছে পাঁচটা গঠন তোমালোকে জানিব লাগিব সেইকেইটা থাকিলে তাৰমানে কি তাৰ কিছুমান ধৰ্ম একেই হ'ব যেনে এটা আছে একদম সহজ এলকহল এলকহল বহুতেই কি বুলি মদ চদ এইবোৰ বুলি ভাবা সেইবোৰ বাদ দিয়ে এলকহল হৈছে এটা যৌক এতিয়া এলকহলৰ ফলত কি হয় নিচাও লাগে মানুহৰ জানাই যে তোমালোকে মদ ভাং এইবোৰ কি বুলি কয় মদ বিয়াৰ এইবোৰত কি থাকে এলকহল থাকে জানাই সকলোৱে সেই এলকহলটো কি তাৰমানে সেই এলকহল তোমালোকৰ কেমেষ্ট্ৰিছো এলকহল এতিয়া জানিব লাগিব সেইটো এটা হৈছে কাৰ্যকৰীমূলক যিটোৱেই তাৰ কিছুমান ধৰ্ম থাকে গতিকে যিবোৰ বস্তুত এলকহল থাকে সেইবোৰত কি হয় নিচা হয় এনেকুৱা ধৰ্ম কিছুমান যৌগটো বেলেগ বেলেগ থাকিব যেনে কিছুমান আছে কাৰ্বক্সিলিক এচিড বুলি এটা আছে এনেকুৱা যৌগবোৰ বেলেগ বেলেগ থাকিব কিন্তু সেই লাষ্টৰ গঠনটো কি নাম দিছে কাৰ্বক্সিলিক এচিড কাৰ্বক্সিলিক এচিড কাৰ্বক্সিলিক এচিড যাৰ ফলত কি হ'ব ধৰ্মবোৰ একে একে হ'ব যেনে মিট মছলাটো মিট মছলাটো দিয়াৰ বাবে কি হ'ল আঞ্জাটো মাংস মাংস লাগিল অলপ বা নিমখ নিদিলা চব আঞ্জাৰে সোৱাদ বেলেগ বেলেগ নিমখ দিলে নিমখ নিমখ লাগিব বেছিকৈ নিমখ দিলে কিয় বেছি নিমখটোৰ বাবে কি হ'ল সোৱাদটো প্ৰত্যেকটো আঞ্জাৰে কি হ'ল একে একে লাগিল এনেকুৱা ধৰণৰ কথা আৰু বুজি পাবা সেইটো বস্তু হৈছে কাৰ্যকৰীমূলক তাৰমানে কাৰ্যকৰীমূলকটোৱে কি কৰে যৌগটোৰ যেনেকুৱা নাথাকক কিয় সেই কাৰ্যকৰীমূলকটোৱে যৌগটোৰ ধৰ্ম নিৰূপণ কৰে বুজি পাইছা তাৰমানে যৌগটোৰ ধৰ্ম কেনেকুৱা হ'ব সেইটো কাৰ্ডাৰে গম পাবা কাৰ্যকৰীমূলকটো চাই শেষৰ পৰা এটা গঠন থাকিব যিটো গঠনৰ পৰা তোমালোকে গম পোৱা যায় অ' এইটো এনেকুৱা ধৰণৰ হেৰি কৰিব ধৰক এলকহল এলকহলৰ যিটো কাৰ্যকৰীমূলক যিটো গঠন থাকিব সেইটো চাই তোমালোকে গম পাবা অ' তাৰমানে ইয়াৰ দ্বাৰা নিচা হ'ব নিচা লাগিব পাৰে অ'কে বুজি পাইছা কথাখিনি বা কাৰ্বক্সিলিড এচিছে অ' তাৰমানে ই এচিড অৰ্থাৎ টেঙা লাগিব পাৰে এনেকুৱা কথা আৰু অ'কে ৰেকৰ্ডিং হৈছে বুজি পাবা এতিয়া চোৱা তোমালোকে পোনপ্ৰথমতে দিছে হেল'জেন বুলি এই হেল'জেন কাক বোলে হেল'জেন কাক বোলে চোৱা তোমালোক পৰ্যাপ্ত তালিকাত মনত আছে পৰ্যাপ্ত তালিকাত ওপৰৰ সাৰ পৰা ঠিয় কি বোলে থিয় শাৰীবোৰক কি বোলে বৰ্গ বোলে সেই সোতৰ নম্বৰ বৰ্গটো সোতৰ নম্বৰ কেইটা বৰ্গ আছে ওঠৰটা বৰ্গ আছে তাৰে সোতৰ নম্বৰ বৰ্গটোত যিকেইটা মৌল আছে সোতৰ নম্বৰ বৰ্গটোত কি কি মৌল আছে তোমালোকে চাই ল'বা কি কি আছে জানা ক্লুৰিন ক্লৰিন ব্ৰমিন আয়দিন কি ফ্লোৰিন ক্লৰিন ব্ৰমিন আয়'ডিন এই চাৰিটা মৌল আছে সোতৰ নম্বৰ বৰ্গটোত এই সোতৰ নম্বৰ বৰ্গটোৰ মৌলবোৰক হেল'জেন বুলি কোৱা হয় মনত ৰাখিবা কি লিখি ল'ব পাৰে হেল'জেন কি পৰ্যবৃত্ত তালিকাৰ সোতৰ নম্বৰ বৰ্গৰ মৌলবোৰক হেলজেন বুলি কোৱা হয় বুঝি পাল্লা এটা যদি হেলোজেন এটা থাকে যৌগ এটা তার নাম তো কেন কই লিখিবা সোয়া ধরো হল তোমাক যৌগ এটা দিছো এইটো যৌগ দিছো কি কার্বন কার্বন এটা ক্লোরিন লাগি আছে এটা ক্লোরিন ক্লোরিন তো কি ইয়াত বিহম পরমাণু মই কইছিল বিহম পরমাণু কি প্ৰথম ক্লাছতে যে কাৰ্বনক বাদে যদি বেলেগ পৰামাণু থাকে সেইটো বিষম পৰামাণু এতিয়া চোৱা এইটো এটা হৈছে কাৰ্যকৰীমূলক নাম বিষম্পৰামাণু এইটো এটা কি কাৰ্যকৰীমূলক অৰ্থাৎ হেল'জেন যদি থাকে সেইটো এটা কি কাৰ্যকৰীমূলক বা বিষম পৰামাণু বুলিও ক'ব পাৰা দুটা হয় গতিকে তোমালোকে যিহেতু এটা মৌল আছে ক্লৰিনটো সেই বিষম পৰামাণু বুলি ক'ব পাৰা বা কাৰ্যকৰীমূলক বুলি ক'লে হ'ব এতিয়া এই কাৰ্যকৰীমূলকটো থকাৰ বাবে এই যিটো তোমাৰ গঠন আছে যৌগ আছে এই যৌগটোত ধৰ্ম কোনে নিৰূপণ কৰিব এই ক্লৰিনটোৱে নিৰূপণ কৰিব কাৰ্যকৰীমূলকটোৱে এইফালে যেনেকুৱা নহয় এইফালে যদি আৰু এটা কাৰ্বন বাঢ়ি যায় কাৰ্বন বাঢ়ি যাই আছে তোমালোকৰ পিছফালে যেনেকুৱা নাথাকক কিয় কিহে ধৰ্ম নিৰূপণ কৰিব এই ক্লৰিনটোৱে ধৰ্ম নিৰূপণ কৰিব সেইবাবে এইবোৰ কাৰ্যকৰীমূলক বোলে এতিয়া তোমালোকে যেতিয়া দেহা বাপা সোতৰ নম্বৰ বৰ কৰি কি কি মৌল সোতৰ নম্বৰ বৰ্গত কি কি মৌল আছে ক্ল'ৰিন ব্ৰমিন ফ্লোৰিন ক্লোৰিন ক্লৰিন ব্ৰমিন আয়োডিন এই চাৰিটা মৌল দেখা পালে গম পাবা কি এইবোৰ কাৰ্যকৰী মূলক এতিয়া ইয়াৰ নামটো কেনেকৈ লিখিবা চোৱা একদম সহজ কি ফাৰ্ষ্ট ফাৰ্ষ্ট তোমালোকে কাৰ্যকৰী মূলকটোৰ নাম ফাৰ্ষ্টতো লিখিব পাৰা লাষ্টতো যদি হেলোজেন হয় পোনপ্ৰথমতেও লিখিব পাৰা লাষ্টত লিখিলে হয় যদি চোৱা এইটো কি হেলোজেন ক্ল'ৰিন টু হেলোজেন কাৰণ সোতৰ নম্বৰ বৰ্গত আছে গতিকে ইয়াৰ নামটো কেনেকৈ লিখিব পাৰা ফাৰ্ষ্টে ফাৰ্ষ্ট তোমালোকে লিখা ইয়াত দুটা পদ্ধতি দুটা দুই ধৰণে লিখিব পাৰি তোমালোকক শিকাই দিওঁ ফাৰ্ষ্ট ফাৰ্ষ্ট তোমালোকে লিখা ক্লৰিন আছে না ক্লৰিনৰ ক্ল'ৰ শব্দটো লিখা ক্ল'ৰ কৈল ক্ল ৰ ক্লৰ লিখিলা ক্লক মাৰিব পাৰা ক্ল'ৰ লিখিলা তাৰপিছত এইটোত কাৰ্বন কেইটা আছে এটা দুটা দুটা কাৰ্বন আছে বুজি পালা দুটা কাৰ্বন আছে দুটা কাৰ্বন থাকিলে কি নাম দুটা কাৰ্বন থাকিলে কাৰ্বন আৰু কাৰ্বনৰ কাৰ্বন আৰু কাৰ্বনৰ কি এক বান্ধনি যদি এক বান্ধনি হয় সেইটো কি এলকেইন গতিকে এই শব্দটো আহিব গতিকে ইয়াৰ লগত কি লিখিবা ক্লৰ ইথিন বুজি পাইছা কি লিখিলোঁ হেল'জেন আছে হেল'জেন থাকিলে কি যদি ক্লৰিন আছে চোৱা ক্লৰিন ব্ৰমিন আয়'ডিন ফ্লৰিন এই চাৰিটা যিকোনো এটা আছে কি লিখিবা ক্ল'ৰ' কাৰণ ক্লৰিন আছে তাৰপিছত ক্ল'ৰ' বুলি লিখিব লাগিব ক্ল'ৰিন থাকিলে যদি ব্ৰমিন থাকে কি লিখিবা ব্ৰম' যদি এইটো বিয়াৰ থাকিলে তেতিয়া কি লিখিলে হয় ব্ৰম' ফ্লোৰিন থাকিলে ফ্লোৰ' লিখিলে হয় আয়ডিন থাকিলে আয়'ডিন ইথেন আয়ডিন আয়োডিন নাথাকে দিয়া আয়োডিন থকাটো নিদিয়ে থাকিব পাৰে দেচোন তথাপি আয়দিন নিমিলে এনেকুৱাকৈ বেলেগ এটা নাম আছে সেইটো লিখিব লাগিব বেলেগ ধৰণটোৰে লিখিম আমি সেইটো নাম ক্ল'ৰিন আছে ক্লৰ' শব্দটো লিখিলোঁ তাৰপিছত দুটা কাৰ্বন দুটা কাৰ্বন আছে ইথ তাৰপিছত এলকেইন বাবে এন ক্লৰ' ইথেইন বুজি পাইছা নামটো ক্লৰথিন বা ইয়াৰ আনটো নাম কেনেকুৱা আনটো নাম কি ক্লৰিনটো আমি শেষতো লিখিব পাৰো কেনেকৈ লিখিব পাৰিবা এক মিনিট অকে আৰু এটা নাম কেনেকৈ লিখিব পাৰো তোমালোকে ক্লৰিনটো শেষতো লিখিব পাৰো তাৰমানে এনে কাৰ্যকৰী মূলকবোৰৰ নাম শেষতো লিখা হয় হেলজেনবোৰত আমি কি প্ৰথমতো লিখিব পাৰো শেষতো লিখিব পাৰো এতিয়া শেষত লিখিলে কেনেকৈ লিখিবা পোনপ্ৰথমতে ইয়াত কাৰ্বন কেইটা আছে চোৱা দুটা দুটা থাকিলে কি ইথ ইথৰ লগত তোমালোকে এইবাৰ কি লিখিব লাগিব জানা ইথৰ লগত লিখিব লাগিব আইল যেনেকৈ শাখা শৃংখলবোৰত আমি লিখোঁতে নামটো মিথাইল বুলি লিখিছিলোঁ তেনেকৈ ইয়াত যিটা কাৰ্বন আছে সেইটো নামৰ লগত আইল শব্দটো যোগ কৰি দিবা কি দুটা কাৰ্বন গতিকে কি হ'ব ইথাইল ইয়াত তোমালোকে লিখা ইঠা ইথাইল দুটা কাৰ্বন আছে ইথাইল তাৰপিছত এইটো কি ক্লৰিন ক্লৰিন যদি থাকে ক্লৰাইড লিখিব লাগিব ইথাইল ক্লাইড ইথাইল ক্লাইড অ'কে দুটা নাম যি ধৰণে লিখিব পাৰা যোনটো ইচ্ছা সেইটো লিখিব পাৰা যদি তুমি ক্লৰিনটো ফাৰ্ষ্টত লিখা কি লিখিব লাগিব ক্লৰ ইথেইন যদি ক্লৰিনটো শেষত লিখা কি লিখিব লাগিব ইথাইল ক্লাইড বুজি পাইছা ধৰা হ'লে এইবাৰ ইয়াত ক্লৰিন নাই ভ্ৰমীণ আছে ভ্ৰমীণ থাকিলে কি নাম লিখিম চোৱা ভ্ৰমীণ থাকিলে যদি তুমি কাৰ্যকৰীমূলকটো আগত লিখা তেতিয়া কি লিখিবা ভ্ৰমীণ থাকিলে কি হ'ব ব্ৰহ্ম ব্ৰমিণৰ পৰা ব্ৰহ্মটো লিখিব লাগিব ব্ৰ তাৰপিছত দুটা কাৰ্বন আছে কি ইথ এলকেইন বাবে কি হ'ব ইথেন ব্ৰহ্ম ইথেন বা কি বুলি লিখিব পাৰোঁ যদি ভ্ৰমীণটো শেষত লগো ইথাইল ব্ৰমাইল দুটা কাৰ্বন ইথা তাৰ লগত আইল যোগ ব্ৰমাইড ইথাইল ব্ৰমাইড বুজি পাইছা ইথাইল ব্ৰমাইড তেনেকুৱা ফ্লুৰিন থাকিলে ফ্লুৰাইড ইথাইল ফ্লুৰাইড যদি আয়ডিন থাকে ইথাইল আয়ডাইড এনেকুৱা ধৰণৰ নাম বুজি পালা এইটো হেল্ল' যেনো নামটো বুজি পালা এইখন তালিকা কিন্তু বহীত লিখিবা তাই এতিয়াই লিখি ল'বা আঠষটি নম্বৰ পিছত থকা এই তালিকাখন তোমালোকে বহীত নোট কৰি ল'বা বহুতে মই লিখি দিয়া নাই বুলি তোমালোকে নিদিবা এক নম্বৰটো বুজি পালে হেলো যেনটো হেলো যেনটো বুজি পাইছে ন এইখন তালিকা ব্ৰহ্মণ ব্ৰে চৰি মোৰ এটা ভুল হৈ গৈছে ব্ৰহ্মণ এনেকুৱা আৰু তাৰমানে আমি ইংৰাজীত লিখি লিখি অসমীয়াত আৰু বেছি লিখা নাযায় না সেইকাৰণে হৈছে এইটো পাহৰি যোৱা যায় হ'ল প্ৰথম কাৰ্যকৰীমূলকটো বুজি পালা পাঁচটা তোমালোকে বুজি পাব লাগিব প্ৰথমটো বুজি পালা হেলোজেন যদি থাকে তেনেহ'লে কেনেকৈ নামটো লিখিব লাগে তাৰমানে কি যৌগটোৰ শেষত ক্ল'ৰিন ব্ৰমিন আয়'ডিন বা ফ্লৰিন থাকিব এই চাৰিটা যদি কিবা এটা থাকে জানিবা সেই হেলোজেনটো কি কাৰ্যকৰীমূলক বুজি পাইছে তাৰমানে কি সেই যৌগটো ধৰ্মটো কি যদি ক্লৰিণ থাকে ক্লৰিনে নিৰূপণ কৰিব ব্ৰমিন থাকিলে ব্ৰমিনে নিৰূপণ কৰিব ধৰ্মবিলাক যে ধৰ্ম মানে কি পানীৰ লগত কেনেকৈ বিক্ৰিয়া কৰে বা জুইত পুৰি দিলে কি হ'ব বা বেলেগৰ লগত কেনেকৈ বিক্ৰিয় কৰে এনেকুৱা ধৰণৰ বস্তুবোৰ হৈছে ধৰ্ম ৰাসায়নিক ধৰ্ম এইবাৰ আহিল দুই নম্বৰ কাৰ্যকৰীমূলকটো সেইটো হৈছে তোমাৰ এলকহল দুই নম্বৰ কাৰ্যকৰীমূলকটো কি হৈছে তোমালোকৰ এলকহল মনত ৰাখি পাঁচটা আছে মাত্ৰ প্ৰথমটো হেলো যেন পঢ়িলোঁ একদম সহজ দুই নম্বৰটো হৈছে এলকহল এলকহল হয় এলকহল এই এলকহলটো তোমালোকে এটা কাৰ্যকৰীমূলক এতিয়া এলকহল কোনটো কোনটো যোগ এলকহল এতিয়া কেনেকৈ গম পাব এলকহলটো হৈছে এটা কাৰ্যকৰীমূলক যিকোনো যোগ এটাৰ শেষত এই বস্তুটো থাকিলে কি এনেকুৱাকৈ অ' এইচ অ' এইচ এই বস্তুটো ভালকৈ চোৱাৰ এই বস্তুটো এইটো বস্তু যদি যিকোনো যোগৰ শেষত থাকে তেনেহ'লে মনত ৰাখিবা সেইটো কি এলকহল এইডাল কি এইডাল মানে কি অ' এইচ টু অৰ্থাৎ অ' এইচ টোৱে কাৰোবাৰ লগত কি বান্ধনি গঠন কৰিছে অক্সিজেনে শেষত লগ লাগি আছে আৰু সেইটো বস্তু এই বস্তুটো যদি থাকে যিকোনো যোগ এটাত তেনেহ'লে ইয়াৰ নামটো সদায় কি হয় এলকহল কাৰ্যকৰীমূলক তাৰমানে সেই যৌগটো ধৰ্মটো এই এলকহলটোৱে নিৰূপণ কৰিব এতিয়া চোৱা বুজাই দিলে গম পাবা বুজি পাইছা ৱেইটছ থাকিব ওৱেটছ থাকিব বুজি পাইছা এনেকুৱা এবাৰ দেখুৱাই দিওঁ যিকোনো এটা যৌগা এইটো জগ চোৱা এই জগত চোৱা ইয়াত কি আছে তোমালোকে জগত চালা ইয়াৰ শেষত কি আছে অ' আছে চোৱা অ' এইচ দেখা মানে কি তোমালোকে গম পাবা কি এই বস্তুটো কি এইটো কি এইটো হৈছে কাৰ্যকৰীমূলক আৰু এইটো কি এলকহল কাৰ্যকৰীমূলক দেখাতে গম পাই যাব কাৰণ শেষত আছে ওৱেজ ওৱেজ দেখা পাইছে তাৰমানে কি এইটো কাৰ্যকৰীমূলক এইটো কি এলকহল গতিকে ৱেটছ মানে কি এলক'হল মনত ৰাখিবা শেষত যদি ৱেটছ থাকে সেইটো কি এলকহল ৱেটছ এলকহল মনত ৰাখি থৈ দিবা হা এতিয়া এলকহল থাকিলে ইয়াৰ নামটো কেনেকৈ লিখিবা চোৱা এলকহল থাকিলে নামটো একেবাৰে সহজ বহুত চিম্পুলতকৈও সহজ কি বুলি কয় আৰু তোমালোকৰ নামটো কেনেকৈ লিখিবা যিটো নাম লিখা যিটো নাম হয় ইয়াৰ তাৰ শেষত এলকহল যিহেতু আছে সেইটো দেখুৱাবৰ বাবে তোমালোকে অল অল শব্দটো যোগ কৰি দিব লাগিব অল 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 কি অল শব্দটো অল অল এই শব্দটো যোগ কৰি দিব লাগিব অল বুজি পাইছে যি নাম নহওক কিয় তাৰ শেষত অল শব্দটো যোগ কৰি দিলে কি বুজাম যে এলকহল আছে শেষত যেনে কোৱা কয় ইয়াৰ নামটো চোৱা ইয়াৰ নামটো চোৱা কাৰ্বন কেইটা এটা দুটা তিনিটা তিনিটা কাৰ্বন আছে তিনিটা কাৰ্বনটোৰ নাম কি মিথ ইথ প্রপ প্রপ তিনটা কার্বন থাকিলে প্রপ বান্ধনীব কি এক বান্ধনী গতিকে প্রপেন তারপি প্রপেন হল তার কি হব কি আছে এলকহল যোগ হয়ে আছে এলকহল কার্যকরী মূলক আছে ওএইচ আছে মানে কি কার্যকরী মূলক আছে মনত রাখি থৈ দিবা এইগুলোর পাহরি গেলে দিকদার হবো অ্যালকোহল কার্যকরী মূলক আছে গতি অ্যালকোহল ভাবে কি হব অল শব্দটো যোগ হয়ে যাব কি হব প্রপ প্রপেন ইয়াত লিখি দিও নামটো প্রপেন জুক অল কি হব প্রপেনল অতৰ কাৰণে এটো একোজুক নহয় অত লিখিব না লাগে নামটো কি হব প্রপেনল পইৰ প্রপ এতে কৰে পে তেনতে নল প্রপেনল অল শব্দ যুগ কৰিব ল তো লাষ্টত যোগ কৰি দিলে হয় বা ল যোগ কৰি দিলে যাব মনত ৰাখি থৈ দিবা ওকে প্ৰপেনলা প্ৰে প্ৰল বুলি দিয়া নাই কিতাপ চৰি ইয়াত এটা মোৰ ফুল হৈ গৈছে এইটো ইয়াত তোমাৰ নামটো কি হ'ব প্ৰপেন নহয় এতিয়া প্ৰপানল প্ৰপানল তাৰমানে এলকেইনৰ একাৰডাল অটো যে আছে এই অল শব্দটো যোগ কৰিলে লাষ্টত এই অটোৰ বাবে কি হৈ যায় জানেনে একডাল নোহোৱা হৈ যায় কি একডাল আকাৰ হৈ গৈছে প্ৰপানল আকৌ লিখি দিছোঁ কি প্ৰপানল প্ৰপেন নাম লাষ্টত যিহেতু কাৰ্যকৰীমূলক

ইয়ার লাগে তোমার যদি এই কম্পাউন্ড নাম লাগে পণ প্রথম কি চ্যকরীমূলক আছে না নাই কার্যকরীমূলক ওয়েথ আছে দেখা পাইসা তার কি এই অ্যালকোহল নামটো কি হব দুটা কার্বন ইথ দুটা কার্বন আছে কি ইথ ইথ তার কি কি ইথেন এলকে এন শব্দ ইথেন হল তার কি এলকহল এলকহলের পর অল শব্দ যাব অল লগে লগে কি হব ইথেন নহব ইথানল হব বুজি পাইছা ইথানল সঁচাই ন ন ইথেন নহয় দেই ইথেইনল বহুতে লি থৈ দিব কিন্তু ইথেনল নহয় ইথানল একডাল আকাৰ হৈ যাব অটো আছে বাবে একডাল আকাৰ কৰি দিবা ইথানল প্ৰপানল বিউটানল যদি চাৰিটা থাকে বিউটেনল নহয় বিউটানল বুজি পাইছা আকাৰ হৈ যাব একডাল সেইটো এটা লক্ষ্য ৰাখিবা অ'কে এলবালা যি নাম থাকক যি নাম হয় কাৰ্বানটো যদি চাইক্ল থাকে চাইক্ল লিখিবা নামটো লাষ্টত হ'লে কি কি অল শব্দটো যোগ কৰি দিবা তাৰপিছত আহিল তোমালোকৰ এলকহল বুজি পালা নাম লিখিব আহিলে পাৰিবা পৰীক্ষাত এলকহল হওক তাৰপিছত আহিল তোমাৰ এল ডি হাই তিন নম্বৰ কাৰ্যকৰীমূলকটো দুটা মস্তু হ'ল তিনি নম্বৰটো কি এল ডি আই এল ডি হাইট এল ডি হাইট কেনেকুৱা বনামটো চোৱা এল ডি হাইট এতিয়া চোৱা এল ডি হাইটৰ গঠনটো কেনেকুৱা তোমালোকে চাই লোৱা ফাৰ্ষ্ট যদি যিকোনো জগুৱাতাৰ শেষত এনেকুৱা গঠন থাকে কেনেকুৱা ৰ'বা জৌগটোত কি থাকিব শেষৰ ধৰক যিকোনো জগুৱাটা আছে শেষৰ কাৰ্বনটোত কি একদম লাষ্টৰ কাৰ্বনটো জৌগটোৰ যদি এইটো ধৰক লাষ্টৰ কাৰ্বনটো হাঁ তাত যদি এনেকুৱাকৈ এই গঠনটো থাকে শেষৰ কাৰ্বনটো যদি এনেকুৱা হয় এনেকুৱা হয় তেনেহ'লে সেইটো সদায় এল ডি হাইট বুজি পাইছে সেই খৰ কাৰ্বনটো যদি এনেকুৱা হয় বা প্ৰথম কাৰ্বনটো বা শেষৰ কাৰ্বনটো যিকোনো বুলি ভাবা প্ৰথমটো বা লাষ্টত মাজৰ কেইটা নহয় প্ৰথমটো বা লাষ্টতো যদি এনেকুৱা তাৰমানে কি অক্সিজেনৰ লগত দি বান্ধনি গঠন কৰি আছে হাইড্ৰজেন এটা আছে তেনেহ'লে সেইটো হৈছে এল ডি হাইট মনত ৰাখি বাচিৰ পৰা এইটো হৈছে তোমাৰ এল ডি হাইট প্ৰথমটো বা শেষৰটো এনেকুৱা হ'লে এতিয়া এল ডি হাইডৰ তোমাৰ যজ্ঞটো আঁকি দিলে গম পাবা বেছি ভালকৈ তাৰ মই আঁকি দিওঁ যজ্গ পৰীক্ষা টাইল এইটো যোগ্য ইয়াৰ নামটো লিখা পোনপ্ৰথমতে কি চা দেখা পালা তোমালোকে বিষম পৰা মানে দেখা পাইছা যে অক্সিজেন তাৰমানে কি তাৰমানে কিবা কাৰ্যকৰীমূলক আছে কাৰ্যকৰীমূলকটো কি আছে কেনেকৈ চাম কি আছে চোৱা প্ৰথম কাৰ্বন বা শেষৰ কাৰ্বন প্ৰথম কাৰ্বন বুলি ক'ব পাৰা যোনটো ফালৰ পৰা চোৱা এইটো কাৰ্বনত কি আছে অক্সিজেনৰ লগত দি বান্ধনি আছে বাকী হাইড্ৰজেনটো লাগিবই সেইটো জানাই কিন্তু কাৰ্যকৰীমূলকটো আকৌতেও তোমালোকে হাইড্ৰজেনটো দেখুৱাই দিব লাগিব এই এনেকুৱা গঠনটো আছে এইটো বস্তু আছে তাৰমানে কি এইটো হৈছে তোমাৰ এল ডি হাইট বুজি পাইছা এইটো কাৰ্যকৰীমূলকটো কি এল ডি হাইট ইয়াৰ নামটো কেনেকৈ লিখিবা একদম সহজ পন প্ৰথমে কাৰ্বন কেইটা এটা কাৰ্বন কেইটা চেগা এতিয়া কাৰ্বন যেতিয়া গণিবা কাৰ্বন যেতিয়া গণিবা এই কাৰ্বনটো গণিবা হা বহুতে কি কৰে এইটো কাৰ্বন নবনে এইটো ফুল এইটো কাৰ্বনক গলিব লাগিব কাৰণ এল ডি হাইটে কি বুজায় জানা এই কাৰ্বনটোক নুবুজায় মেইনলি এই অক্সিজেনৰ লগত দি বান্ধনি আৰু হাইড্ৰজেন এটা যে আছে সেইটো বুজায় শেষৰ কাৰ্বনটো যেনেকুৱা যোগ নহওক কিয় অক্সিজেনৰ লগত দি বান্ধনি গঠন কৰি থকা বা হাইড্ৰজেন আৰু হাইড্ৰজেনৰ লগত এক বান্ধনি গঠন কৰি থকা এইটো বস্তু বুজাই এল ডি আই ডে গতিকে এই কাৰ্বনটো তোমালোকে কাউণ্ট কৰিব লাগিব অ'কে চ' এটা দুটা তিনিটা মনত ৰাখিবা বহুতে ভুল কৰি থৈ আহে পৰীক্ষাত এটা দুটা তিনিটা এই কাৰ্বনটো গণিবা তিনিটা কাৰ্বন থাকিলে কি প্ৰ প্ৰ তাৰ পিছত এইটো কি এল কেন গতিকে কি প্ৰপেন হৈ যায় প্ৰপেন হৈ যাব এল কেন কাৰণে তাৰপিছত ইয়াত যোৱা এই কাৰ্যকৰীমূলকটো যিহেতু আছে ইয়াৰ নামটো কেনেকৈ লিখিব লাগিব কেনেকৈ লিখিব লাগিব তাত তোমালোকে এল শব্দটো এল এল শব্দটো যোগ কৰি দিব লাগিব কি এল এই কাৰ্যকৰীমূলকটো থাকিলে কি শব্দ এল হয় এল শব্দটো যোগ কৰি দিব লাগিব শেষত নামটো কি আছে প্ৰপেন প্ৰপেন হ'ব প্ৰপেন প্ৰপ আৰু এল কে নহ'লে প্ৰপেন হ'ব কিন্তু শেষত আৰু কি যোগ কৰিব লাগিব এল কি হ'ব প্ৰপানেল কাৰণ প্ৰপেনৰ এইকাৰডাল পৈৰৱ প্ৰেটিকাৰে পে পেটিকাৰে পেনেলিহি বা পাতাকাৰে পালিখিব আকাৰ হৈ যায় এনেকুৱা কাৰ্যকৰীমূলক থাকিলে আগৰটোতো যেনেকুৱা আকাৰ কৰি দিছিলোঁ এইবাৰো ঠিক সেনেকুৱা বুজি পাইছা নে বুজি পোৱা নাই আকৌ শিকাই দিওঁ বঢ়িয়াকৈ ফাৰ্ষ্ট ফাৰ্ষ্ট তোমালোকে কি কৰিবা কি কার্যকরীমূলক আছে চালা যে ও এই বিষম পরমাণু দেখা পাইছে অক্সিজেন দেখা পাইছে তারা কার্যকরীমূলক আছে কি আছে চাইলেও শেষর কার্বনটা ডাবল বন অর্থাৎ ডি বান্ধনী আছে অক্সিজেন তার হাইড্রোজেন এটা আছে তার মানে কি এই এল ডি হাইট গতি এল ডি হাইটত যেটা হবো তার ফার্স্টে ফার্স্ট কি কার্বন কেটা আছে গনিম আর কার্বন যেটা গণিম এই কার্বনটা কাউন্ট করিম এটা দুটা তিনটা তিনটা কার্বন তাই কিনে কি বাবে কি হব প্রপে প্র পেন প্ৰ এই কাৰ্যকৰীমকটোৰ বাবে এল এল অল শব্দটো যোগ কৰি দিব লাগিব এল কি হ'ব তেতিয়া কি হ'ব জানা এল শব্দটো যোগ কৰাটো লগে লগে দন্তটেন মাহত কি হ'ব এক কিন্তু এই পৈৰ প্ৰকাৰী পেজি আছিল সেই একডাল প্ৰল নহয় প্ৰপা একডাল আকাৰ হৈ যায় মনত ৰাখিবা পৈর প্র পাতাকারে পা দন্ত্য নট ইকার ল প্রপানেল লাস্ট দন্ত্য গান এল শব্দটোৰ ভাবে দন্ত্য নট ইকার আহিল আৰু ল তো থাকিল তো তারে আগৰ প তো জিদাল ইকার প্রপেনেল নহয় প্রপানেল ইকার দাল আকার হৈছে হেইটো লক্ষ্য ৰাখিবা যদি বিহুত থাকে সাইডা থাকে তেতিয়া কিবা বিউটানেল পাঁচটা থাকিলে কি পেনটানেল এনেকুৱা ইয়াত এটা নাম তোমালোক কৰিব দিওঁ ইয়া নাম তো লিখাছন তোমালকে ইয়া নাম তো ওকে পুশ কৰি লিমবা মই দেদি না কৰো তোমালক কই দি পুছা जे होकाले পাৰা নাই কোন প্ৰথমতে কি કાર્্বন কেইটা আছে কোনিম এইটো કાર્্বনক কাউন্ট কৰিব লাগিব এটা দুটা দুটা থাকিলে কি ইট ইচুক এইটো কি এলকেন যেটো কোতে এবো এক বন্ধনী કાર્্বন আৰু કાર્্বনৰ মাজৰ বন্ধনী ছাবা বেলেগ বন্ধনী নহয় કાર્্বন আৰু કાર્্বনৰ মাজৰ এক বান্ধনি এলগেনৰ এন যোগ তাৰপিছত এইটো কি কাৰ্যকৰীমূলক কি আছে এল ডি হাইড এল ডি হাইড থাকিলে কি এল শব্দ যোগ কৰিব লাগে নামটোত এল অ এল এল শব্দটো যোগ কৰি বা কি হ'ব জাননে ইথেনেল নহয় ইথানেল হ'ব ই থানেল এইটো লক্ষ্য ৰাখিবা হা ইথেনেল বহুতে সেইটো আহিব ভুল যাব ইথানেল এইকাৰডাল আকাৰ হৈ যায় হৈ গ'ল এইটো তাৰ পিছতো হৈছে তোমাৰ তিনিটা গ'ল কি গ'ল হেলোজেন গ'ল এলকহল গ'ল এলডিহাইট গ'ল চতুৰ্থটো হৈছে তোমাৰ কীৰ্তন ভিডিঅ' ৰেকৰ্ডিং হৈ আছে মুখীয়াকৈ চাৰি নম্বৰটো কি কীৰ্তন এতিয়া কীৰ্তনটো কি কীৰ্তনো এটা কাৰ্যকৰীমূলক এতিয়া কীৰ্তনৰ গঠনটো এনেকুৱা কীৰ্তনৰ গঠনটো তোমালোকে মনত ৰাখিবা যি কোনো যৌগ আছে হা জগতের মাঝৰ যি কোনো কার্বনেট দা ডি বন্ধনী দি অক্সিজেন এটা লাগি আছে তেনে অলে হেইটো হৈছে তোমাৰ পীতম এইটোছো ভিজবাইছা তার মানে কি জগতৰ যি কোনো কার্বনেট দি ডি দি কাৰ্বনৰ পিছত কাৰ্বন এনেকুৱা শৃংখলা এটা আছে তাৰে যিকোনো এটা কাৰ্বনত হাইড্ৰজেন নাথাকে কি আছে দি বান্ধনি দি অক্সিজেন এটা লাগি আছে তেনেহ'লে সেইটোক কি হয় কীৰ্তন আৰু কীৰ্তনৰ নামটো কেনেকৈ লিখিবা এতিয়া যৌগত আঁকি দিলে গম পাবা ন যৌগ আঁকি দিওঁ তেতিয়া ভালকৈ গম পাবা জগা কিছু ইয়ার নামটা চাওয়া নাম তো নপন প্রথমে চা এইটো কার্যকরী মূলক কই গম পাবা ইয়াত তোমাল দেখা পাইছা অক্সিজেন দেখা পাইসা দি বান্ধনী দি অক্সিজেন আছে বুজি দেখা পাইছা এইটো চা মাজর কার্বন হয়নি হয় চা এটা বহুতরে ভুল লাগি যায় এলডি হাইট নে মনত রাখবা কিটন হলে মাজর কার্বন ইয়াত তোমার না নালাগে এই মাজর কার্বনত আর হাইড্রোজেন না থাকে আৰু শেষৰ কাৰ্বন বা ফাৰ্ষ্টৰ কাৰ্বন হ'লে সেইটো কি এল ডি আইত যদি ডাবল বনডি অক্সিজেন আৰু হাইড্ৰজেন নাথাকে থাকে ইয়াত হাইড্ৰজেন নাথাকে আৰু মাজৰ কাৰ্বন হ'ব এইটো এটা কীৰ্তন ইয়াৰ নামটো কেনেকৈ লিখিবা একদম সহজ পোন প্ৰথমতে কি কাৰ্বন কেইটা যে চোৱা এটা দুটা তিনিটা তিনিটা থাকিলে কি প্ৰি কাৰ্বন আৰু কাৰ্বনৰ বান্ধনি একো বান্ধনী গতিকে এলকেন তাৰমানে কি প্ৰপেন প্ৰপেন এতিয়া তোমাৰ যদি কাৰ্যকৰী মূলক যদি কীৰ্তন হয় অৰ্থাৎ এই গঠনটো থাকে তেনেহ'লে কি শব্দ যোগ কৰিবা সেইটো হৈছে তোমাৰ অন অন শব্দটো যোগ কৰিব লাগিব অন্তে ন অন এই শব্দটো নামটোৰ শেষত যোগ কৰি দিব লাগিব বুজি পাইছা এই শব্দটো নামটোৰ শেষত যোগ কৰি দিব লাগিব এতিয়া চব কি হ'ব প্ৰগ অন নামটো কেনেকুৱা এই প্ৰত্যেকটো কাৰ্যকৰী মূলকৰ নামটো লিহতে এই প্ৰেটিকাৰে পেজি আহিছে এই একডাল আকাৰ কৰি দিবা কি হব প্ৰুজি পাইছা প্ৰ শব্দটো এই অটোৰ কাৰণে কি হৈ যায় এই একডাল আকাৰ হৈ যাব বুজি পাইছা প্ৰপানন প্ৰপেনন নহয় বহুতে প্ৰপেন লিখিব propa ekar dal akara ho ja pat ekar dal akara ho ja propanon tumal ke ata try এই কীৰ্তনৰ নামটো কিতাপত তোমালোকৰ যিহেতু তিনিটা কাৰ্বন থাকিলে প্ৰপেন অন বুলি লিখা আছে সেইটো তোমালোকে আৰু যদি ইয়াতকৈ ভালকৈ লিখিব খোজা তেনেহ'লে কি বুলি লিখিব পাৰা জাননে প্ৰপানন আছে প্ৰপেন ওৱান অন কাৰণ এই অক্সিজেনটো কেই নম্বৰ কাৰ্বনত আছে সেইটো দৰকাৰী হয় গতিকে তোমালোকে যদি আৰু ভালকৈ লিখিব খোজা এনেকৈ লিখিব পাৰা সেইটো নাম দেই প্ৰপেন লিখিলা কাৰণ এলকেনৰ বাবে এবাৰ একাডাল একাৰ হৈ থাকিব যিহেতু আমি এটা বেলেগ ষ্টাইডত লিখিম কি লিখিম প্ৰ পেন টু অন বুজি পাইছা প্ৰ এনেকৈও লিখিব পাৰা এইটো বেষ্ট কাৰণ এইটো নাম লিখোঁতে আমি তেনেকৈ লিখিম এইটোৰ ওপৰত নামটো এনেকৈ লিখিবা হা এনেকৈ লিখিলে বেছি ভাল হ'ব বা প্ৰান লিখিলে শুদ্ধ হ'ব তিনিটা কাৰ্বন প্ৰ পান প্ৰ তেতিয়া শুদ্ধ হ'ব চাৰিটা কাৰ্বন থাকিলে এতিয়া অলপমান দিগদাৰ হৈ যাব সেইবাবে মই শিকাই দিলোঁ ইয়াত ছোৱাই ইয়াৰ নামটো লিখোঁতে কেনেকৈ ইয়াত কাৰ্বন ঘাইটাৰ চাৰিটা আছে এতিয়া তুমি এক দুই নম্বৰ দিয়া কেনেকৈ দিবা এনেকৈ দিবা যাতে এই অক্সিজেনৰ দি বান্ধনিটো এই কাৰ্যকৰীমূলকটো আটাইতকৈ সোনকালে পোৱা বা ওচৰত পোৱা যদি আমি ইয়াক এক নম্বৰ দিওঁ ইয়াক দুই নম্বৰ দিওঁ তিনি চাৰি তেতিয়া দুই নম্বৰতে পাই যাওঁ একেবাৰে ওচৰত যদি এইফালৰ পৰা দিওঁ তেতিয়া আমি তিনি নম্বৰটোত পাম গতিকে আমি এইটো চাইডৰ পৰা দিম তাৰ পিছত কি কাৰ্বন আছে চাৰিটা চাৰিটা কাৰ্বন থাকিলে বিউত এলকেন গতিকে বিউটেন তাৰ পিছত কি বিউটেন লিখিবা বুজিলো বিউটেন লিখিলা তাৰপিছত কেই নম্বৰ কাৰ্বনত আছে সেই নম্বৰ কাৰ্বনটো লিখা দুই দুই লিখা দুই নম্বৰ কাৰ্বন আছে তাৰপিছত কি কি আছে কীৰ্তন কীৰ্তন থাকিলে অন বিন বুজি পাইছা বিউ টু ওৱান এইটো বেষ্ট ওৱে বিউটান অন অউটানো লিখিব পাৰা কিন্তু বিউট টু অন লিখিলে পূৰা শুদ্ধ হ'ব বিউট টু অন তোমালোকে এনেকৈ লিখিবা কিয় টু অ'ন অঁ ৰ'বা টু অন নহয় বিউট টু অ'ন অঁ ৰ'বা ৰ'বা কিতাপত চাব লাগিব ৰ'বা এইটো অ'কে ভিডিঅ'টো বৰ দীঘল হৈ গৈছে আৰু নামটো ঠিকে আছে বিউটেন টু অ'ন অ'কে বুজি পাইছা নামটো ঠিকেই আছে এতিয়া ভিডিঅ'টো বৰ দীঘল হৈছে গতিকে এটা আছে লাষ্ট আছে এটা লাষ্ট কাৰ্যকৰীমূলকটো হৈছে কাৰ্বক্সিলিক এচিড গতিকে মই এইটো হাতেৰে ধৰি কৰি দিওঁ টাইম নে কাৰণে কাৰ্বকছিলিক কাৰ্বক্সিলিক চিলিক এচিড এইটো এটা কাৰ্যকৰীমূলক কাৰ্বক্সিলিক এচিড একদম সহজ গতিকে এই কাৰ্যমূলকটো আছেনে নাই কেনেকৈ গম পাবা যদি চাবা যদি শেষৰ কাৰ্বনটো বা প্ৰথম কাৰ্বনটো কি হয় এইটো চিষ্টেমত থাকে কাৰ্বন আছে এইটো শেষৰ কাৰ্বন ইয়াৰে লগত অক্সিজেন এটাই ডাবল বান্ধনি আৰু হাইড্ৰজেন এটাই এক বান্ধনি গঠন কৰি থাকে তেনেহ'লে গম পাবা এইটো থাকে যদি তেনেহ'লে এইটো কি কাৰ্বক্সিলিক এচিড কাৰ্যকনিমূলক গতিকে মনত ৰাখিবা যদি ডাবল বন দি অক্সিজেন অৰ্থাৎ ডি বান্ধী দি অক্সিজেন আৰু এটা হাইড্ৰজেন হাইড্ৰৰি চৰি চৰি ইয়াত এটা ভুল হৈছে কিন্তু হাইড্ৰজেন নহয় এইটো হ'ব লাগে ৱেটছ এলকহলৰ এইটো এটা ৱেটছ বুজি পাইছা ডাবল বন দি অৰ্থাৎ ডি বান্ধী দি অক্সিজেন আৰু এক বান্ধি দিয়ে ৱেটছ তাৰপিছত এই ষ্ট্ৰাকচাৰটো থাকিলে আগতে মোৰ ভুল হৈ গৈছিল এই ষ্ট্ৰাকচাৰটো থাকিলে মনত ৰাখিবা সেইটো কি কাৰ্বক্সিলিক এচিড অ'কে এইটো ষ্ট্ৰাকচাৰ অ'কে এটা নাম কৰোঁ আমি গম পাই যাম তেতিয়া এটা সহজ চাই কৰোঁ এইটো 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 অ'কে এই যৌগটো তোমাক কাইলৈ যেন নাম লিখা পোনপ্ৰথমতে কি চাবা অক্সিজেন দেখা পাইছা ৱেটছ দেখা পাইছে কাৰ্যকৰীমূলক আছে কি কাৰ্যকৰীমূলক আছে চোৱাচোন এইটো এইটো তাক এই এটা হয়েছে তোমার কার্বক্সিলিক এসিডর গঠন হয় না নয় কোয়া সি ডাবল বন ও আর ওয়েট আছে গতি কার্বক্সিলিক হলে ইয়াত কেইটা কার্বন আছে এটা দুটা দুটা কার্বন থাকিলে কি ইথ ওকে পিছত ইয়াত এই বনডাল কি অর্থাৎ বান্ধনী দাল কি একো বান্ধনী গতি ইথেন হল এইটো কি আছে কার্যকরীমূলক কার্যকরী কার্যকরীমূলক থাকিলে এই দাল আকার কৰি দিয়া অ'কে তাৰপিছত এইটো হৈছে কাৰ্বক্সিলিক এচিড এতিয়া কাৰ্বক্সিলিক এচিড যেতিয়া কাৰ্যকৰীমূলক হ'ব নামটো লিখোঁতে কি লিখিব লাগিব কেনেকৈ বুজাবা শেষত নামটো লিখোঁতে শেষত অয়িক এচিড অয়িক জাগানৰ কাৰণে তলত লিখিছোঁ অয়িক এচিড অইক এচিড শব্দটো যোগ কৰি দিব লাগিব গতিকে ইয়াত আছে ইথান যোগ অইক এচিড বুজি পাইছা কাৰণ ইয়াত এইটো আছে চি ডাবল ওৱান অ' এইচ অৰ্থাৎ কাৰ্বকশিল্ড এচিড আছে গতিকে নামটোৰ শেষত অইক এচিড যোগ কৰিব লাগিব গতিকে ইথেন যোগ অইক এচিড ইথানৈয়িক এচিড বুজি পালা ইথানৈয়িক এচিড এইটো নাম হৈছে এচিডটোৰ পিছত লিখি দিবা ইথানৈক এচিড নাম হৈছে ঠিক তেনেকৈ যদি তিনিটা কাৰ্বন থাকে কি হ'ব এনেকুৱা তিনিটা কাৰ্বন থাকিলে সেইটোৰ নাম হ'ব প্ৰ পা নৈ কেচিত চাৰিটা থাকিলে বিউটা নৈ কেচিত পাঁচটা থাকিলে পেণ্টা নৈ কেচিত গতিকে আজি ভিতৰতো বহুত দীঘল হৈছে গতিকে শেষ কৰিলোঁ ভালদৰে পঢ়িবা শুনিবা জানিবা বুজিবা অ'কে ধন্যবাদ জয় অসম